নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেললৈ পুনৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ মোৰ ভিডিঅ'বোৰ চাই নিশ্চয় ভাল পায়। আজি এটা আপোনালোকৰ নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। ভিডিঅ'টো শেষলৈ চাব বুলি আশা ৰাখিছোঁ। আহকচোন, এয়া মই বনাব লৈছোঁ আইচক্ৰীম, মেংগ' আইচক্ৰীম। মেংগ' লৈছোঁ 4টা, আৰু এই কাপটোৰে ইয়াতে মই 1.5 কাপ গাখীৰ লৈছোঁ। পানত 1.5 কাপ গাখীৰ লৈ মই গেছত উতলিবলৈ দিম। এয়া 1.5 কাপ মই গাখীৰ, গেছটো জ্বলাই দিলোঁ। ইয়াতে পানখন বহুৱাই দিলোঁ। ইয়াতে এইটো মই উতলিবলৈ দিম, ভালদৰে উতলিবলৈ দিম। আৰু ইয়াতে মই চেনি দিছোঁ। আমৰ যিহেতু পকা আম, মিঠা আছে, তথাপিও 1 কাপৰ অলপ কম মই চেনি ইয়াতে দি দিছোঁ। দি এইখিনি ভালদৰে মিক্স কৰি লৈছোঁ, লৈ এইদৰে উতলিবলৈ দিছোঁ। গাখীৰ উতলি আছে। আৰু এতিয়া আমখিনি বাকলি এৰাই কাটি লৈছোঁ, মিহিকৈ কাটি লৈছোঁ। আৰু ইফালে মাজে মাজে গাখীৰটো চামুচেৰে মই লৰাই দি আছোঁ, নহ'লে তলত লাগি যাব পাৰে। আৰু এয়া মিক্সিত আমখিনি দি দিলোঁ। দি এতিয়া গাখীৰখিনি চাই লৈছোঁ। চাওক, মোৰ গাখীৰখিনি প্ৰায় হ'বলৈ লৈছে। গাখীৰখিনি পূৰা গোটা হৈ গৈছে, দেখিছে নহয়? একেবাৰে মিল্কমেড গাখীৰৰ দৰেই হৈছে। আৰু এতিয়া মই গেছটো অফ কৰি দিলোঁ। আৰু এই গাখীৰখিনি মই মিক্সিত দি দিলোঁ। আম আৰু গাখীৰখিনি মই ভালদৰে মিক্সিত পেষ্ট বনাই ল'লোঁ। এতিয়া মই 3টা ষ্টীলৰ গিলাচ লৈছিলোঁ, আৰু এই গিলাচ 3টাত আমৰ পেষ্টখিনি ঢালি দিছোঁ। ভিডিঅ'বোৰ চাই বাৰু কেনেকুৱা পায় মোক জনাবচোন। এয়া টিচু পেপাৰেৰে মই ৰাবাৰৰ সহায়েৰে বান্ধি দিছোঁ। 3টা গ্লাছে মই এইদৰে ৰেডি কৰি লৈছোঁ। আৰু আইচক্ৰীম ষ্টিক মোৰ ঘৰতে আছিলে, আৰু এয়া মই ইয়াতে এনেকৈ মই দি দিছোঁ। আৰু যিখিনি ৰৈ গৈছে, এই 3টাত দি মোৰ থাকি গৈছে, এইখিনি মই এটা কণ্টেইনাৰত দি ঢাকনি লগাই দি দিছোঁ। দি এইখিনি মই ৰেফ্ৰিজেৰেটৰত ভৰাই দিছোঁ, আইচত ৰাখি দিছোঁ। এনেদৰে ঘৰতে মেংগ' আইচক্ৰীম বনাব পাৰিব। ভিডিঅ'টো যদি ভাল পায় লাইক কৰিব। আৰু আপোনালোকে যদি মোৰ চেনেলটোত নতুন, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু ওচৰত থকা বেল আইকনটো ক্লিক কৰি ল'ব। এয়া 12 ঘণ্টা পিছত এয়া আইচক্ৰীম ৰেডি। দেখিছেনে? ছোৱালী দুজনীয়ে খাইছে, আৰু এটা হাজবেণ্ড আৰু মই খাম। 2টা ডাঙৰ ছোৱালী, সৰু ছোৱালী খালে। বাকী এনেদৰে গৰমত আমো এতিয়া প্ৰচুৰ পৰিমাণে পোৱা যায়। তো এনেদৰে মেংগ' আইচক্ৰীম বনাই খাব, আমৰ আইচক্ৰীম। আজিলৈ আপোনালোকক এৰিলোঁ। পুনৰ লৈ আহি আছোঁ এটা নতুন ভিডিঅ'লৈ। তেতিয়ালৈ বাই।